আজি আসলতে আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে আপোনালোকৰ টিভিৰ জৰিয়তে মই সমগ্র অসমবাসীৰ প্ৰতি বিনম্রভাৱে এটা আহ্বান জনাব খোজো যে যদি সঁচাকে কোনোবা অসমীয়া মানুহে এতিয়াও নিজৰ অসমখনক ভাল পায়, যদি তেওঁলোকৰ ভিতৰত দেশপ্ৰেম আছে, জাতিপ্ৰেম আছে আৰু অসমৰ মানুহক যদি ভাল পায়, তেতিয়াহলে সকলো অসমীয়া মানুহে বিজেপি আৰ এছ এছৰ পৰা আঁতৰি আহিব লাগে, বিজেপি আৰ এছ এছক কেতিয়াও ভোট দিব নালাগে। আমাৰ বিনম্ৰ অসমবাসীৰ প্ৰতি বিনম্ৰ আহ্বান যে বিজেপি আৰ এছ এছে কেৱল পুঁজিপতি কোম্পানীৰ হৈয়ে কাম কৰা নাই, দিল্লীৰ হৈ উত্তৰ ভাৰতৰ হিন্দী বলয়ৰ লবিৰ হৈ আৰু পুঁজিপতি আৰু বনিয়াৰ হৈ অসমৰ সম্পদ লুণ্ঠনৰ কাৰণে, অসমীয়া জাতিক সংখ্যালঘুত পৰিণত কৰাৰ কাৰণে আৰু লগতে অসমত ভোটৰ কাৰণে হিন্দু মুছলমানৰ সংঘৰ্ষ লগাবৰ কাৰণে এটা ব্যাপক ষড়যন্ত্ৰ ৰচনা কৰিছে। গতিকে এই ষড়যন্ত্ৰ ৰচনা কৰা বিজেপি আৰু আৰ এছ এছ দলটোক আমি প্ৰত্যেকজন অসমীয়া মানুহে চিনি উলিওৱা দৰকাৰ আৰু তেওঁলোকক পৰাভূত কৰিবৰ কাৰণে, তেওঁলোকক অসমৰ মাটিৰ পৰা বিদায় দিবৰ কাৰণে, তেওঁলোকক অসমৰ মাটিৰ পৰা বহিষ্কাৰ কৰিবৰ কাৰণে, যিটো আমি কৈছিলোঁ যে আমাৰ আন্দোলনটোৰ এইবাৰ উদ্দেশ্যটো হ'ল যে বিদেশী মুক্ত অসম আৰু বিজেপি মুক্ত অসম। তো এই কামটো কৰিবৰ কাৰণে মই আপোনালোকৰ টিভিৰ জৰিয়তে সমগ্ৰ অসমবাসী ৰাইজক আহ্বান জনাইছোঁ।